বিয়াৰ মণ্ডপ বনাব যোৱাৰ আগে আগে আমি আহিলোঁ ৰাজুৰ অমিতা বাগানত। এনেকৈ অমিতা চমিতা কাঢ়ি ল'লোঁ। এতিয়া যাম আমি মণ্ডপ বনাব, ব'ল লগ পাম। কি সুন্দৰ ৰঙা এটা অমিতা। মণ্ডপ বনাব যোৱাৰ আগে আগে ৰাজুৰ ঘৰত আহিলোঁ। এনেকৈ ৰাজুৰ ঘৰত আহি এনেকৈ অমিতা খাই আছোঁ আমি। এতিয়া চিঙি দিম এইটো, খাইনে দে বেয়া চেয়া আছে নেকি। কি সুন্দৰ চাই লওক অমিতা বাগানখন, খুব ধুনীয়াকৈ আছে। প্ৰথমে অমিতা বাগানত সোমাই আমি অমিতা খাই ল'ম, তাৰপিছত আমি মণ্ডপ বনাব যাম। চাই থাকিব ভিডিঅ'টো শেষলৈকে। 1 বিঘা মাটি তেনেকৈ কৰা হৈছে অমিতাৰ খেতি। খুব সুন্দৰ অমিতা বিকিলে গোটেইখিনি। আমি যিকেইটা পালোঁ তাকেই সেনেকৈ খাব ল'লোঁ আমি। চাই থাকিব। চা না কি ৰঙা হৈ আছে একদম, কাটি চালোঁ। এতিয়া খাম আমি। ৰাজুও দেখাই দিওঁ অলপমান। এইটো ৰাজু মেইন মালিক, এইটো হ'ল এই বাগানৰ মালিক। আৰু সেইফালে আছে ৰূপম দা, মিঠা অমিতা খাই পূৰা খাই আছে সেইফালে ৰূপমে। পূৰা সেন্দুৰীয়া আম আৰু ৰাজুৰ ঘৰত অমিতা চমিতা খাই এতিয়া যাব ওলালোঁ মণ্ডপ বনাব। আৰু এতিয়া যাম আমি চিঙৰা চুকুনীয়া পাৰাত। তাত একেলগে 2টা মণ্ডপ আজি বনাব লাগিব। যিহেতু এতিয়া 12 বাজি পাৰ হৈ গ'ল, গতিকে আমি গৈ আছোঁ এনেকৈ শালবাৰীৰ মাজে মাজে। চাৰিওফালে কেৱল সেউজীয়াহে সেউজীয়া। এতিয়া পাই গ'লোঁ আমাৰ ঘৰৰ নাম ৰাষ্ট্ৰীয় ঘাইপথ, মেইন ৰোড, গোৱালপাৰা ৰোড। সেনেকৈ গোৱালপাৰা যাব পাৰে সেইটো ৰাস্তাৰে। তাৰপিছত এইফালে আছে গুৱাহাটী। আহি আমি বিয়া ঘৰৰ ওচৰ পাব হৈ গ'লোঁ। এতিয়া পাম আৰু অকণমান এনেকৈ বিয়াৰ ঘৰত আহিয়ে দৌৰাদৌৰিকৈ আমি কলগছ কটাত লাগি গ'লোঁ। এনেকৈ যিখিনি পাৰোঁ মই এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোককো সহায় হোৱাকৈ দেখুৱাম, তো ভালকৈ চাই থাকিব ভিডিঅ'টো। বঢ়িয়া। আজি পূৰা চেলেঞ্জ হ'ব আমাৰ, এক লগত 2টা মণ্ডপ আমি কমপ্লিট কৰিম এটা জেগাতে। আৰু এটা ইয়াতে বনাই আছোঁ বৰ্তমান, আৰু এটা অকণমান দূৰত মোটামুটি 1 কিলোমিটাৰমান ডিষ্টেঞ্চ আছে, হৈ যাব বাৰু। এনেদৰে কাম চলি আছে, মনে কৰি আছে। কিবা কবি সম্ৰাট ভাই? ধুনীয়া, ভাল হৈছে না? বঢ়িয়া বঢ়িয়া। কেনেকুৱা লাগছে? হয় নেকি? ক'ৰ পৰা আহিছে বাইদেউ তোমালোকে? ইমান ধুনীয়া বনাইছে, ভাল হৈছে না? মোৰ বিয়াটো এটা বনাই দিব লাগিব। হয় নেকি? মোৰ বিয়াত ফ্ৰী হ'ব দেই। হ'ব। বিয়া কেই তাৰিখে? বহাগৰ 25। বহাগৰ 25, বঢ়িয়া। মই দৰা থৰা হৈ আছোঁ। হ'ব হ'ব। বিয়া পাত পেন হ'লে হা? কইনা ক'ৰ? কইনা ওচৰৰে গোলাঘাটৰ। বঢ়িয়া সুন্দৰ। এইটো ভিডিঅ' দেখাম এইবাৰ। তই মৰলি। ফাইনেলি কলগছৰে বনোৱা এই মণ্ডপটো এতিয়া সম্পূৰ্ণ হৈ গ'ল। মালা চালা লগাই গোটেইটো সম্পূৰ্ণ কৰি দিয়া হ'ল। কেনেকুৱা পালে এই মণ্ডপটো আপোনালোকে জনাব। আৰু নেক্সট ভিডিঅ'ত লগ পাম এনেকুৱা এটা ভিডিঅ'ত।